নামঘোষা ৩য় খণ্ড আজি উচ্চাৰণ কৰিব লোৱা হৈছে। এই উচ্চাৰণ কৰোঁতে অনেকখিনি ভুল দুখ অপৰাধ হ'ব পাৰে। সমস্ত অপৰাধখিনি ভঞ্জন কৰি প্ৰভু শ্ৰীচৰণে চপাই ধৰিব। আত্মোপদেশ। হে জীৱা সদা তোৰ মধুৰেহে মাত্ৰ প্ৰিয়, জান তই ৰসৰ হাৰক আনতে যি নিৰন্তৰে কৰিউক মাত্ৰ পান, নাৰায়ণ নাময় অমৃত হে জীৱা তই সদা আখ্যাত নিদ্ৰিয়া ভৈলি, কেনেনো বোলহ ৰাম বাণী সংসাৰ সাগৰে ইটো হৰিহে সুধিহ নাও, জানি হৰি বুলিও কল্যাণী হে কৰ্ণ সদা তোৰ শব্দ মাত্ৰ হে প্ৰিয়, তই শব্দ মধুৰ জান পুতি অমৃত তুধিক পৰম মধুৰ শব্দ, শুন সদা কৃষ্ণ নাম যশ, হেন মন তোৰ কাম সংকল্প বিকল্প ধৰ্ম, তেজি মিছা ব্যাপৰ সকল, সদায় সংকল্প মাত্ৰ কৰি উহিদ মন, কৃষ্ণ নাম পৰম মংগল। কৃষ্ণ শুনি হৃদয় হেৰ ব্ৰহ্মাণ্ড ভিতৰে যত বস্তু আছে তোক নোজোৰয়, তাকতে যি কৃষ্ণ নাম অক্ষয় অমৃত পিয়া, সন্তোষ লভিও হৃদয়, শুনিউক বুদ্ধি তোৰ কেৱলে নিশ্চয় ধৰ্ম, তেজি হবে বিনাশী বিষয়, সদা শুদ্ধ সুমংগল, অক্ষয় কৃষ্ণৰ নাম তোকে মাত্ৰ কৰিও নিশ্চয়, কৃষ্ণ তাকে মাত্ৰ কৰিও নিশ্চয়, শুন হেৰয় অহংকাৰ নিশ্চিন্ত আপোন মাৰ, মিছা সম্মকতে জিও পৰম ঈশ্বৰ কৃষ্ণ, শুয়ো কটাহান দাস সাধু সংগে কৃষ্ণক ভজিও, শুনিউক চিত্ত হেৰ পৰমৰ ৰহস্য বাণী, তুমি শুদ্ধ জ্ঞানৰ আলয়, কৃষ্ণ নিত্য শুদ্ধ বুদ্ধ পৰম ঈশ্বৰ দেৱ, নাচাৰিবা তাহান আশ্ৰয়, কৃষ্ণ নিষ্ঠ ইষ্ট দেৱ আত্মা প্ৰিয়তম গুৰু, সুহৃদ সুদৰ বন্ধু জন, কৃষ্ণে মোৰ মতি গতি, কৃষ্ণ ত ভকতি ৰতি, কৃষ্ণ পাৱে নিমজু কামন, কৃষ্ণ হৰি ৰাম। কৃষ্ণ
কৃষ্ণ আত্মনিন্দা। শান্ত চিদানন্দ শুদ্ধ অনন্ত মহিমা নিত্য নিৰ্মল তৰংগ চয়হীন হেনয় পৰমানন্দ অমৃত সাগৰে মজি আচান্তন কৰি বুদ্ধি ক্ষীণ হে হৰিহাৰ শূন্য মৃগ তৃষ্ণা নৱজলে মহাশান্ত হুয়া মোহ পায়ো স্নান পান আচমন কৰ হুৰ মন তাতে কতুহু পংগুতল যাও হৰি ৰাম ৰাম ৰাম। বস্তু প্ৰকাশ পৰম মূল্য ৰত্ন হৰিৰ নামৰ পেৰা আতি গুপ্ত স্বৰূপে আছিল লোকক কৃপায় হৰি শংকৰ স্বৰূপে আহি মুদ ভাঙি সমস্তকে দিল হৰি নাম প্ৰেম ৰস অমৃত নিধিক বান্ধি গুপ্ত কৰি থৈল দেৱগণে দয়ালু শংকৰে পাই তুলি মুদ ভাঙি দিলা সুখে পান কৰে সৰ্বজনে হৰি নাম গুপ্ত ভৈল মনুষ্যত পূজা ৰৈল বুলি ৰঙ কৰে দেৱ সৰ্ব হেন হৰি নাম ধৰ্ম শংকৰে বিদিত কৰি চুৰ কইলা দেৱতাৰ গৰ্ব কৃষ্ণ হৰি ৰাম। প্ৰশংসা বেদৰ বিহিত যত আছে ধৰ্ম সংসাৰত হবে হৰি নামৰ কিংকৰ হেন জানি যিটো জনে নামৰ কীৰ্তন কৰে সেহিহে পৰম সাধু নৰ। অনুদিতা হৰিৰ গৃহৰ দ্বাৰে বেত্ৰৰ প্ৰহাৰ যোগ্য ব্ৰহ্মা ইন্দ্ৰ আদি দেৱ যাক হেনয় দ্বাৰত বেত্ৰ প্ৰহাৰ পাইবাৰ যোগ্য হয়ো আমি কমন বৰাক নাম অচ্যুত কেশৱ বিষ্ণু হৰি সত্য জনাৰ্দন হংস নাৰায়ণ অস্ত্ৰ নাম পৰম মংগল ৰূপ যিটো অহনি খেলয় তাৰ পূৰ্ণ হয় মন কাম হৰি ৰাম ৰাম ৰাম। পৰমাৰ্থসাৰ মাধৱ মাধৱ নাম বচনত উমৰয় মাধৱ মাধৱ হৃদয়ত নিৰন্তৰে সাধু হবে মাধৱ মাধৱ নাম উচ্চাৰয় সমস্তে কাৰ্যত পৰম মংগল ৰূপ মাধৱ মাধৱ নাম যিটো মহাজনে উচ্চাৰয় তাৰয় মংগল ৰূপ গুচয় সংসাৰ ভয় মাধৱ কণিকতে পায় দুচ
তপ্ত নাশনিতো মাধৱ মাধৱ নাম দুষ্ট গ্ৰহ ভয় বিমোচন পৰম সম্পদ ৰূপ জানি মাধৱৰ নাম সৰ্বদায়ে কৰিও কীৰ্তন মাধৱেহে আত্মা নিজ মাধৱেহে ইষ্ট গুৰু মাধৱেহে দেৱতা পৰম পৰম ঈশ্বৰ স্বামী জানি মাধৱক ভজা মনুষ্যৰ ইহি নিজ ধৰ্ম পৰম চতুৰ হিহি বুদ্ধিত কুশল আতি যিটো মাধৱৰ গুণ গাৱে মিছা কলে বৰ গোটে মুকুতি বাণিজ্য কৰি ভৱতৰি মাধৱক পাৱে যিজনে একান্ত চিত্তে মাধৱক ভজি নিতে ফুৰে মাধৱৰ গুণ গাই দুৰ্লভ অমৃত যেন যিজনে কৰিলে পান মধুৰ পিবাক আৰু নাই হৰি ৰাম ৰাম সাৰ নিৰ্ণয় ভগৱন্ত ঈশ্বৰ গুণসমূহক যিটো শুনিতে উদ্যত কৰে নৰ তেখনৰে পৰা সিটো জানিবা নিশ্চয় কৰি ভৈল আতি শুদ্ধ নিমোচৰ ঈশ্বৰ কৃষ্ণ নিষ্ঠ পৰম আৰাধ্য দেৱ মূৰ তান নামে নিজ গতি হেনয় নিশ্চয় যিটো কৰিলে কলিত আতি সিজন পৰম সুকীৰ্তি সংসাৰৰ ইন্দ্ৰ কৃষ্ণ তাহান নামক যিটো অজ্ঞানতে চাণ্ডালে লয় হেনয় পবিত্ৰ সিটো জানিবা যজ্ঞত আনি পাত্ৰ পাতিবাৰ যোগ্য হয় ৰাম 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 বাণী পৰম মংগল ৰূপ যাৰ মুখে প্ৰকাশ কৰয় চিৰকালে মহাতীৰ্থ কৰিয়া পবিত্ৰ হুয়া তাকো কদাচিতো তুল্য নুই জগত আশ্ৰয় কৃষ্ণ তাহান ব্যয়স্থান তাক প্ৰতি যেবে আছে মন ভগৱন্ত ঈশ্বৰৰ চৰণ পংকজে সদা শুয়োতে বেকান্ত শৰণ ভজ ভাই মাধৱক স্মৰ ভাই মাধৱক গাও ভাই মাধৱৰ গুণ নিশ্চিন্ত আপোন মাৰ সুখে আপোনাক তাৰ শুয়ো ভাই পৰম নিপুণ ৰাম পৰম নিৰ্মল ধৰ্ম হৰি নাম কীৰ্তনত সমস্তে প্ৰাণীৰ অধিকাৰ এতেকেহে হৰি নাম সমস্তে ধৰ্মৰ ৰাজা এহিহাৰ শাস্ত্ৰৰ বিচাৰ হৰি ৰাম ৰাম বৰ্ণাশ্ৰম ধৰ্ম যত যাৰ যেন বিহি আছে তাৰেহে কেৱলে অধিকাৰ হৰি নাম কীৰ্তনত নাহিকে নিয়ম একো এতেকেহে ধৰ্ম মাজে হাৰ সৰবাৰ অধমে কেৱলে দুখ লয় মধ্যমে গুণ দুখ লয়ে কৰিয়া বিচাৰ উত্তম কেৱলে গুণ লয় উত্তমে অল্প গুণ কৰয় বিস্তাৰ দুখৰ সাগৰ কলি তাকো পৰীক্ষিত ৰাজা গুণ দেখি কৰিলা ৰক্ষণ
মহাপাপী অন্ত্যজাতি তৰয় কলিত সুখে মুখে কৰি হৰিৰ কীৰ্তন অবিদ্যাজনিত সুখ হয়তো লোক আদি কৰি আত্মনিৰপেক্ষ নিৰন্তৰ কেৱলে চিদাংগ শুদ্ধি কৰণেহে মাত্ৰ জানা পুৰুষাৰ্থ মুমুক্ষজনৰ বিদ্যা অবিদ্যা জৈন সুখে নিৰপেক্ষ হৈয়া কৰিল আপোন মন থিৰ সকলে জগত ইটো বাসুদেৱময় মাত্ৰ পুৰুষাৰ্থ জানিবা জ্ঞানীৰ সমন্তে সুখকে তেজি পুৰুষোত্তম প্ৰেম ভকতিক কৰিল আশ্ৰয় ভকত হবৰ এহি পুৰুষাৰ্থ মনোনীত আনুসুখ অধিক পায় মুমুক্ষজনৰ যেবে অবিদ্যাজনিত সুখে বিৰকতি ভৈল অতিশয় কেৱলে আত্মাত মাত্ৰ সদায় ৰমন কৰে তেবে বিধি কিংকৰ গোচয় জ্ঞাননিষ্ঠজনে বিদ্যা অবিদ্যাজনিত দুয়ো সুখে বিৰকতি ভৈল যেবে বাসুদেৱময় মাত্ৰ দেখয় জগতে ইটো বিধিৰ কিংকৰ গোচে তেবে পুৰুষোত্তমৰ প্ৰেম ভকতি সুখক মাত্ৰ নিশ্চয় কৰিলা যিটো জন হৰণ কালৰে পৰা বিধিৰ কিংকৰ গুচি কৰে সদা শ্ৰৱণ কীৰ্তন ভাৰত ৰত্নৰ দীপ মনুষ্য শৰীৰ নৌকা ৰাম নাম মহাৰত্ন হাৰ হেনয় বাণিজ পাই যিটো জীৱে নকৰিল তাত পৰে দুখী নাহি আৰ কৃষ্ণ